লক্ষ্য 2024ৰ লোকসভা নিৰ্বাচন কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ ভাৰত জুৰু যাত্ৰা আৰম্ভ কংগ্ৰেছৰ লক্ষ্য 2024ৰ লোকসভাৰ নিৰ্বাচন সঘনে পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ চৰ্চাৰ শীৰ্ষত থকা কংগ্ৰেছ দলে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে ৰাইজক একগোট কৰাৰ স্বাৰ্থত কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ 3500 কিলোমিটাৰ জোৰা ভাৰত জুৰু যাত্ৰা আৰম্ভ কৰিলে কংগ্ৰেছৰ শীৰ্ষ নেতা ৰাহুল গান্ধীয়ে তামিলনাডুৰ কন্যাকুমাৰীৰ পৰা পৰৱৰ্তী 150 দিন ধৰি কাশ্মীৰলৈ ভাৰত যাত্ৰা আৰম্ভ কৰিব আভ্যন্তৰীণ কণ্ডলৰ ফলত বিধ্বস্ত প্ৰায় কংগ্ৰেছ দলটোৱে ভাৰত জুৰু যাত্ৰাৰে সাধাৰণ জনতাৰ সৈতে সম্পৰ্ক স্থাপন তথা আস্থা লাভ কৰাৰ স্বাৰ্থত কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ অভিযান আৰম্ভ কৰিলে এই যাত্ৰাত 150 দিন সময় অতিবাহিত হ'ব যাত্ৰাকালত ৰাহুল গান্ধীয়ে হোটেলত থকাৰ বিপৰীতে কণ্টেইনাৰত নৈশ যাপন কৰিব 2024ৰ লোকসভা নিৰ্বাচনৰ লক্ষ্যৰে বিজেপিৰ নেতৃত্বাধীন মোদী চৰকাৰৰ বিৰুদ্ধে এই যাত্ৰা মাষ্টাৰ ষ্ট্ৰক বুলি কংগ্ৰেছে প্ৰকাশ কৰিছে পুৱা ৰাহুল গান্ধীয়ে ভাৰত জুৰু যাত্ৰা আৰম্ভ কৰাৰ পূৰ্বে তেওঁৰ পিতৃ প্ৰয়াত ৰাজীৱ গান্ধীৰ শ্ৰী পেৰুম্বুদুৰত স্থিত ৰাজীৱ গান্ধী স্মাৰকত প্ৰাৰ্থনা সভাত অংশ লয় এই সভাত তামিলনাডুৰ কংগ্ৰেছৰ মুৰব্বী ডি কে শিৱকুমাৰেও অংশগ্ৰহণ কৰে পেৰুম্বুদুৰত ৰাজীৱ গান্ধী স্মাৰকত প্ৰাৰ্থনা সভাৰ লগতে পুষ্পাঞ্জলি অৰ্পণ কৰি ৰাহুল গান্ধীয়ে কয় ৰাজনীতিৰ ঘৃণা আৰু বিভেদৰ বাবে মই মোৰ পিতৃক হেৰুৱাইছিলো মই মোৰ মৰমৰ দেশখনক হেৰুৱাব নোৱাৰো প্ৰেমে ঘৃণাক জয় কৰিব আশা কৰোঁ ভয় শংকা পৰাজিত হ'ব আৰু আমি একেলগে যাব পাৰিম উল্লেখ যে 1991ৰ 21 মে'ত লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত ৰাহুল গান্ধীৰ পিতৃ তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী শ্ৰী পেৰুম্বুদুৰত 8টাৰ বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল এই বোমা বিস্ফোৰণস্থলীত নিৰ্মিত ৰাজীৱ গান্ধী স্মাৰকত প্ৰাৰ্থনা সভাত অংশ লৈ ৰাহুল গান্ধীয়ে কন্যাকুমাৰীৰ তামিলনাডুৰ মুখ্যমন্ত্ৰী এন কে ষ্টেলিনৰ সৈতে মিলিত হোৱাৰ পিছত ভাৰত জুৰু যাত্ৰা আৰম্ভ কৰে